মাজুলীত গড়ে আতংকৰ সৃষ্টি কৰাৰ খবৰ আপোনাক আৰম্ভণিতে জনাইছো জনাঞ্চলত বিচৰণ কৰি আছে এখিনিয়া গড়ে আউনিয়াটি সত্ৰৰ পিছফালে আশ্ৰয় লৈ আছে বাহনীটো আশ্ৰয় লৈ আছে গড়টোৱে গড়টো নিৰীক্ষণত বন বিভাগে ৰাখিছে কিন্তু বৰ্তমানৰ অৱস্থা কত আছে গড়টো আৰু বন বিভাগে কি পদক্ষেপ গ্ৰহণ কৰিছে আমি সেয়া জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে মাজুলীৰ পৰা সাংবাদিক ভাস্কৰ জ্যোতি কটকী আমি ভাস্কৰ জ্যোতি কটকীৰ ওচৰলৈ যাব বিচাৰিছো ভাস্কৰ আপুনি কত উপস্থিত আছে শেহতীয়া স্থিতিৰ বিষয়ে জনাওক গড়দুটাৰ নিশ্চিতভাৱে কৃপাঞ্জল চক মাজুলীৰ বিভিন্ন সময়ত কাজিৰঙাৰ পৰা মাজুলীলৈ এই গড় ওলাই আহে আৰু বৰ্তমান সময়ত মাজুলীৰ জনাঞ্চলৰ প্ৰৱেশ কৰি এটা এশিঙীয়া গড়ে সন্ত্ৰাসবাদৰ আউনীআটি সত্ৰৰ ঐতিহ্যমণ্ডিত আউনীআটি সত্ৰৰ পাছফালৰ এই বাহনীতে লোক আছে মই জানিবলৈ চেষ্টা কৰিম কেইটা বৰ্তমান সময়ত কেনেদৰে পৰ্যবেক্ষণ কৰি আছে বৰ্তমান সময়ত গড়টো আমি ৰাতিপুৱাই আমি যিটো চেষ্টা গড়টো আকৌ পুনৰ ঘূৰি আহি পেলাই আউনীআটি সত্ৰৰ কাষৰ এখন বাহনী মানে মাজত সোমাই বৰ্তমান গড়টো জিৰণি অৱস্থাত আছে গতিকে আমি এতিয়া দিনৰ চোৱাত তাক আমি কোনো তাৰমানে খেদিবলৈ চেষ্টা নকৰোঁ কিয় মানুহৰ গোটেই জনসমাগম হৈ আছে চাপৰি হওক পথাৰত হওক মানুহে খেতি বাতি কৰা আৰু অন্যান্য কামত ব্যস্ত হৈ আছে কাৰণে গড়টো যদি আমি এতিয়া ইয়াত ডিষ্টাৰ্ব কৰোঁ সি ওলাই গ'লে হয়তো মানুহক অনিষ্ট কৰিব পাৰে সেয়েহে আমি মাইকত ইতিমধ্যে এলাউন্স কৰা হৈছে আমি আবেলি মিনিমাম 5টামান বজাত আমি তাক ইয়াৰ পৰা উলিয়াই নিবলৈ আমি চেষ্টা কৰিম কিন্তু এটা কথা দেখিবলৈ পোৱা গৈছে যে আগতে গড় আহে তিনিমাহ চাৰিমাহ থাকি ওলাই যায় কিন্তু আৰু বৰ্তমান সময়ত কিন্তু গোটেই সমগ্ৰ বছৰটোৱে বৰ্তমান গড় মাজুলীত থাকে আৰু কাজিৰঙাত আচলতে গড়ৰ যি বিচৰণস্থলী সেইখিনি গড়ৰ আহিছে নেকি তেনেকুৱা ধৰণৰ কিবা হোৱাৰ বাবে মাজুলীত সঘনাই আচলতে গড় আহিছে নেকি সেইটো বুলি নহয় একচুৱেলি কথাটো তাত জেগা কমিছে বুলি নহয় একচুৱেলি ইয়াত যিটো গড়ৰ খাদ্য উপযুক্ত সেই খাদ্য খাবলৈ পাইছে আৰু মুক্তভাৱে থাকিবলৈ পাইছে সেইটো কাৰণে গড়টো ইয়াৰ পৰা সঘনে ওলাই যোৱা নাই মাজুলীত বৰ্তমান দুটা গড় আছে এটা কাৰ্তিক চাপৰি আৰু বৰ্তমান সময়ত এইটো যিটো আউনীআটি সত্ৰৰ পিছফালে আহিছে নতুনকৈ গড় ওলাই অহাৰ আমি এতিয়া বৰ্তমান আমি সেই কাৰ্তিক চাপৰিত এটা গড় আছে আৰু ইয়াতে এইটো গড় আজি আমি আজি তিনি চাৰিদিনমান বেছিয়ে হ'লে এমাহমানৰ পৰা এই গড়টো আমি পৰ্যবেক্ষণ কৰিয়ে আছোঁ সি উজনিৰ ফালে গৈছিলে উজনিৰ পৰা আহি চাপৰিত ঘূৰি কাৰ্তিক টিকৰা চাপৰি তাৰপৰা দৰবাৰ চাপৰি এইটো অঞ্চলত ঘূৰি পকি আকৌ কালি আহি পেলাই ই গড়টো আহি পেলাই ইয়াত সোমালেহি আৰু বৰ্তমান আমি জনা তেতিয়া দুটা গড়ে আমি বৰ্তমান খবৰ পাই আছোঁ ইয়াত লগতে আচলতে দেখিবলৈ পোৱা গৈছে যে বন্যস্থিৰ কিছু উপদ্ৰৱ আছে মাজুলীৰ চৰচাপৰি অঞ্চলত কিন্তু বন কৰ্মীৰ সংখ্যা সীমিত হোৱাৰ বাবে যথেষ্ট ইতিমধ্যে জনাইছে ভাস্কৰ জ্যোতি কটকী তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰি আছে খেতি পঠিয়াবলৈ শেহতীয়া আপডেট আপুনি জনাইছে ঘটনাস্থলীৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ ভাস্কৰ